অসুস্থ নিপন গোস্বামী চিকিৎসাৰ অন্তত অসুস্থ হৈ উঠিছে 24 দিন ধৰি হাসপাতালত থকাৰ পিছত এতিয়া নিজৰ ঘৰত প্ৰায় এমাহ ধৰি হাসপাতালৰ বিছনাত থকাৰ পিছত ৰজা ঘৰীয়া বিশিষ্ট অভিনেতাগৰাকীৰ খবৰ লবলৈ সামান্য আহৰি নাপালে আৰু এই লৈ খুবেই অসন্তুষ্ট অভিনেতা নিপন গোস্বামীৰ মুখেৰে শুনক এই অবাঞ্ছিত সত্য আমাৰ জ্যেষ্ঠ সাংবাদিক পংকজ শৰ্মাই বিশিষ্ট অভিনেতা নিপন গোস্বামী যাৰ কোনো পৰিচয় দৰকাৰ নাই কিন্তু তেওঁ বিগত কিছুদিন ধৰি অসুস্থ হৈ আছিল আৰু শেহতীয়াভাৱে জিএনআৰচিৰ পৰা ৰিলিজ হৈ তেওঁ ঘৰলৈ আহিছে হয় প্ৰথমে আমি নিউজ লাইভৰ তৰফৰ পৰা আপোনাৰ সুস্বাস্থ্য কামনা কৰিছো আৰু সকলোৱে কামনা কৰিছে যে আপুনি সোনকালে সম্পূৰ্ণৰূপে ভাল হৈ উঠিব আৰু সেই দুৰ্দান্ত যি অভিনয় আকৌ অসমীয়া চিনেমা ভাল লাগিছে তাত আপুনি অভিনয় কৰিব সেইখিনি মই আশা কৰিছো সোনকালে যাতে আৰোগ্য হৈ পেলাই আকৌ অভিনয় কৰিব পাৰোঁ তাকে কামনা কৰিছোঁ কিন্তু বিগত কেইবাদিনো ধৰি আপুনি হাস্পিটেলত আছিল কেনে ২৪ দিন ধৰি হাস্পিটেলত আছিলোঁ জিএনআৰচিত মোৰ ব্ৰেইনৰ এটা অপাৰেশ্যন হৈছিলে এই ফ্লুইড এটা জমা হৈছিলে সেইখিনি উলিয়াই দিলে অপাৰেশ্যন কৰি তাৰপিছত মই প্ৰায় ২৪ দিন থাকিব লগা হ'ল এতিয়াও মই খোজটো ভালকৈ কাঢ়িব পৰা নাই ট্ৰিটমেণ্ট চলি ঔষধ খাই আছোঁ তেনেকৈ আছোঁ আৰু স্যাৰ আপুনি অভিনয়ৰ মাজেৰে মনোৰঞ্জন কেতিয়াবা দৰ্শকক হওঁৱাইছে কেতিয়াবা কন্দুৱাইছে কেতিয়াবা আবেগিক কৰি তুলিছে কিন্তু এটা ২৪ দিন ধৰি আপুনি হাস্পিটেল আছিল কিবা খবৰ ৰজা ঘৰীয়াৰ তৰফৰ পৰা কোনো অহা নাই খবৰ ল'বলৈ নাহিল টেলিফোনো কৰা নাই খবৰ লোৱা নাই অথচ মই মোৰ এপ্লিকেশ্যন মই চিফ মিনিষ্টাৰক দিছিলোঁ যে মোক অকণমান সাহায্যৰ দৰকাৰ কিন্তু তেওঁলোকৰ পৰা কোনো সঁহাৰি নাই এইটোৱে দুখ লাগে বেজাৰ লাগে আৰু সেই কথা ছাৰ কিমান দিন আগতে দিছিলে এপ্লিকেশ্যন বা কিমান দিন আৰু 10 দিনমান হ'ল 10-15 দিনৰ আগতে দিছিলোঁ নিশ্চয় চৰকাৰৰ এটা ব্যৱস্থা আছে সাংস্কৃতিক মন্ত্ৰী আছে এটা অপাৰেশ্যন হৈছিলে তেওঁলোকে মোক সহায় কৰিছিলে তে ঋষিকেশ গোস্বামী আহিছিল যতীন বৰা আহিছিল আহি পেলাই মোক চেক দি থৈ গৈছিলে এইবাৰ কোনো খা খবৰ নাই কাৰো কোনো মানে খবৰেই লোৱা নাই এটাই মই আচৰিত হৈছোঁ কাৰণ মই আশা কৰিছিলোঁ যে চৰকাৰখনে খবৰ ল'ব অন্ততঃ আমাৰ শিল্পীসকলৰ এইটো অৱস্থা হ'লেতো আমাৰ ক'বলগীয়া একো নাই কৰিবলগীয়া একো নাই দুখ পোৱাৰ বাহিৰে আৰু কি ক'ম গোটেই জীৱন আপুনি অভিনয়ৰ নামত অসমীয়া সংস্কৃতিৰ নামত অসমীয়া চলচ্চিত্ৰৰ নামত পাৰ কৰিলে আৰু 24 দিন ধৰি মই আকৌ সুধিছোঁ যে চৰকাৰৰ এটা ব্যৱস্থা আছে আমলা আছে হয়তো ওপৰৰ মানুহ ব্যস্ত থাকিব পাৰে তাৰ মাজত এটা সাংস্কৃতিক মন্ত্ৰী আছে সাংস্কৃতিক বিভাগৰ সচিব আছে কোনেও খবৰ লোৱা নাই আপোনাৰ সকলোখিনি মানুহ আছে তাৰ পিছতো কোনো মানুহ খবৰ এজনো মানুহ নগ'লনে আপোনাৰ না কোনো মানুহ অহা নাই আৰু আপুনি যি আবেদন দিছিলে কেনেকুৱা ধৰণৰ কি উল্লেখ কৰিছে মই এনেকুৱা অপাৰেশ্যন এটা হ'ল মই এনেকুৱা অলপ সাহায্যৰ প্ৰয়োজন গতিকে চৰকাৰৰ ফালৰ পৰা অলপ সাহায্য বিচাৰিছোঁ তেনেকৈ দিছিলোঁ নিশ্চয় শিল্পীসকল খুব বেছি জমা ধনো নাথাকে অসমত যিটো সীমিত পইচা বুলিবলৈ কিটো আছে একো নাই আমাৰ যিখিনি পইচা সাঁচতীয়া বুলিবলৈতো নাই কেইটা পইচা পাওঁ ন আমি শিল্পীসকলৰ অসমৰ গতিকে সেইখিনি ভাবিলে ভাল পালোহেঁতেন মানে আপুনি চিনেমাৰ মাজেৰে সকলোকে সাহস দিয়ে বা উজ্জ্বল জীৱন ভৱিষ্যতৰ কথা হেপি এণ্ডিং থাকে সদায় চিনেমাত কিন্তু আজি এনেকুৱা লাগিছে নেকি যে আপুনি বাস্তৱত থাকি যে খুব কঠিন শিল্পীৰ বাবে জীৱনটো সেনেকুৱা আপোনাৰ অনুভৱ মই ফিল কৰিছোঁ অনুভৱ কৰিছোঁ কাৰণ মই অসমৰ ৰাইজৰ কিবা এটা কৰিবৰ কাৰণে অসমখনৰ কাৰণে কিবা এটা কৰিবৰ কাৰণে মই বম্বেৰ পৰা ঘূৰি আহিলোঁ ইয়াত পুনৰ পৰা পাঁচকাৰ বছৰ বম্বেত আছিলোঁ তাৰপিছত অসমীয়া ছবি কৰিবলৈ আহিলোঁ ইয়াতে আহি যিখিনি অৱদান মই দিলোঁ যিখিনি কৰিব লাগে মই কৰিলোঁ ৰাইজৰ কাৰণে অসমখনৰ কাৰণে মানুহখিনিৰ কাৰণে চৰকাৰৰ লগতে মই বহুত কাম কৰিছোঁ মেল মিটিং বহুত কাম কৰিছোঁ প্ৰত্যেকজন মানুহে মোৰ লগত চিনাকি ভাল চিনাকি এই ঋষিকেশ গোস্বামী থাকোঁতে তেওঁৰ লগত মই কেইবাখনো মিটিং এটেণ্ড কৰিছোঁ তেওঁ যেতিয়া এইটো পদত নাছিলে তেওঁৰ লগত মোক লৈ যায় লৈ গৈ মিটিং এটেণ্ড কৰোঁ এইবিলাক কৰিছিলোঁ আগতে এতিয়া আৰু খবৰে নাই গতিকে কি কৰিম 24 দিন হস্পিটেলত এটা ফোনো নাহিলে নেকি ফোনো কৰা নাই কোনো খবৰ মানে মানুহ অহা নাই হয় এতিয়া আপুনি এতিয়া কেনেকুৱা আপোনাৰ আজি খুব ব্যস্ত এটা সময়ত আপুনি অভিনয়ৰ টাইম নাছিল এতিয়া আজি দেখিছোঁ আপুনি ঘৰত ইয়াতে প্ৰায় অকলশৰে আছে একেবাৰে মই অকলশৰে পৰিবাৰ ঢুকাল ল'ৰা থাকে Mumbai he aisil porohi goise. Kodi ke ite akole asu mon logon mojon lora ase mo amjur. Teo khahate asu. কি আহ্বান জানাব সরকার নিউজ ল্যাপৰ জৰিয়তে সকলোৱে খুনি আছে মানে আপুনি মই আশা কৰো সৰকাৰৰ ফালৰ পৰা কোনো সাহায্য দিওক যিটো সাহায্য মোক সক্ৰিয় কৰি তুলিব সাহস দিব মনত আৰু যিকিটা দিন জীয়াই থাকো সেই জীয়াই থকাৰ দিনকেইটা সাহস পাম অন্তত সেই সাহায্যখিনি আমাৰ শিল্পীসকলক দিয়াটো উচিত বুলি ভাবোঁ আৰু দিব লাগে বুলি মই ভাবোঁ Nipan Goswami সকলোৱে জানে অসমীয়া সিনেমাক এটা বছৰৰ পিছত বছৰ ধৰি ৰাজত্ব কৰি থকা এজন অভিনেতা আৰু আজি তেওঁ যথেষ্ট সমস্যাত পৰিছে আৰু তেওঁ নিজে আহ্বান জনাইছে চৰকাৰে সহায় কৰক গতিকে চৰকাৰে নিশ্চয় তেওঁৰ আহ্বানৰ প্ৰতি সহাৰি জনাই সহায়ৰ বাবে আগবাঢ়ি আহিছে